次、マヒレ型フォンボス。僕が言ってるかわからないでで。দিনটো মোবাইলটো যে পিটিকি থাকো তই ইচ্ছাই ফলোৱা নাই নেকি এতিয়া মাহিৰে ফোন কৰিবলৈ যাওঁতে তোৰ পাপাই মোবাইলটোৰে ফোন কৰিবলৈহে কৈছ তোৰ মোবাইলেৰে কথা পাতিব নোৱাৰে নেকি মাহিৰে সদায় কৈ থাকে তোৰ মোবাইলেৰে মোক ফোন কৰিব আৰু কিবা ভিডিঅ' নে কিবা কৰি থাকিবলৈ কয় চাই চাই যে কথা পাতিব পাৰি সেইবোৰতো নকৰই মোক ল'বলৈ দে এটা নতুন মোবাইল তোক মই লাইবই নিদিওঁ মোৰ মোবাইলটো চুবলৈ নিদিওঁ তোক গম পাইছ মই ল'ম এটা আৰু তোৰ পাপাই কৈছো কমে আজি যে মোক এটা ডাঙৰ মোবাইল আনিবলৈ তোক বোধহয় ফোন কৰিবলৈ ক'লে তোক কেতিয়াও মোক এয়া ফোন কৰিবলৈ নিদিওঁ খুব টান পাওঁ কাৰো সৈতে ডিমাই কৰি থাকোঁ তই আজিকালি ফোনত তোৰ মোবাইলটো কথাই পাপাই ক'ব লাগিব তই যে গ্ৰুপৰ লগত এনেকৈ কথা পাতি থাক আহিবলৈ দে পাপাই তোৰ কথা আজিকালি কমে আৰু কি কৰে কৰিবলৈ দিম তই জীয়ৰী যে একেবাৰে ওপৰত উঠিছে মোবাইলটো টিপি টিপি আৰু কাৰোবাক ফোন কৰিবলৈ একেবাৰে নকৰোঁ বুলি ডাইৰেক্ট কৈ দে নেলাগে তোৰ মোবাইলৰ কথা নাপাতোঁ মই লগা হ'লে মই ফোনতে কথা নাপাতোঁ মাহীৰ লগত আৰু মাহীয়ে ফোন কৰিলেও মই হাত দিম তোৰ মোবাইল কৰিব নালাগে আৰু গম পাইছে নাজানো পাপা কি কৈ দিয়ে বন্ধুসকল আপোনালোকে যদি মোৰ আৰু মাৰ মাজৰ এই সৰু কাহিনীটো চাই ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু লগতে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰিব যাতে সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই যায় আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ধন্যবাদ।